সুস্বাগতম জানাইছো প্ৰতিগৰাকী দৰ্শকক। এইবাৰ পশ্চিমবংগত ফুলিব পদুম, 50,000 ভোটৰ ব্যৱধানত পৰাজয় বৰণ কৰিব মমতা বেনাৰ্জীয়ে, আৰু পশ্চিমবংগত সলনি হোৱাৰ ইংগিত প্ৰদান কৰিছে ৰাজনীতি, আৰু ৰাজনৈতিক সমীকৰণ সলনি হোৱাৰ কথা উল্লেখ কৰিছে পশ্চিমবংগত। এইবাৰ সম্পূৰ্ণ পশ্চিমবংগত ফুলিব পদুম। শ্যামা প্ৰসাদ মুখাৰ্জী নথকাহেঁতেন ভাৰত ইসলামিক রাষ্ট্র হলহেতেন, আমি থাকিবলগিয়া হলহেতেন বাংলাদেশত। 50,000 ভোটৰ ব্যৱধানত পৰাজয় হব মমতা বেনাৰ্জী। পশ্চিমবংগৰ প্ৰথমখন বিজেপি প্ৰাৰ্থী তালিকা ঘোষণাৰ পিছতেই বিজেপি নেতাৰ মন্তব্য, পশ্চিমবংগত এইবাৰ সকলোতে ফুলিব পদুম। এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছো। মমতা বেনাৰ্জী 50,000 ভোটৰ ব্যৱধানত পৰাস্ত হ'ব বুলি মন্তব্য প্ৰকাশ কৰিছে বিজেপিৰ নেতা শুভেন্দু অধিকাৰীৰ প্ৰচাৰ অভিযানত কৰে এই বিস্ফোৰক মন্তব্য। নন্দীগ্ৰামত পৰাস্ত কৰি কলকাতালৈ প্ৰেৰণ কৰিম মমতাক। আৰু শ্যামা প্ৰসাদ মুখাৰ্জী নথকাহেঁতেন ভাৰত ইসলামিক ৰাষ্ট্ৰ হলহেঁতেন, আমি থাকিবলগীয়া হলহেঁতেন বাংলাদেশত। এনেধৰণৰ মন্তব্য প্ৰকাশ কৰিছে, এক প্ৰকাৰ কটাক্ষ কৰিছে মমতা বেনাৰ্জীক, আৰু মমতা বেনাৰ্জীক পশ্চিমবংগৰ পৰা ওফৰাই পঠিওৱাৰ কথা তেখেতসকলে এই ৰাজনৈতিক মন্তব্যত উল্লেখ কৰিছে। আৰু পশ্চিমবংগত এইবাৰ সকলোতে ফুলিব পদুম, এনেধৰণৰ মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। মমতা বেনাৰ্জী 50,000 ভোটৰ ব্যৱধানত পৰাস্ত হ'ব বুলিও মন্তব্য প্ৰকাশ কৰিছে তেখেতসকলে। বিজেপিৰ নেতা শুভেন্দু অধিকাৰীৰ প্ৰচাৰ অভিযানত কৰে এই বিস্ফোৰক মন্তব্য। নন্দীগ্ৰামত পৰাস্ত কৰি কলকাতালৈ প্ৰেৰণ কৰিম মমতাক। আৰু এনেধৰণৰ মন্তব্য প্ৰকাশ কৰিছে মমতা বেনাৰ্জীৰ বিৰুদ্ধাচৰণ কৰা পৰিলক্ষিত হৈছে। আৰু এক প্ৰকাৰ মমতা বেনাৰ্জীক ওপৰাই পঠোৱাৰ ইংগিত প্ৰদান কৰিছে, হুংকাৰ প্ৰদান কৰিছে আৰু কটাক্ষ কৰিছে মমতা বেনাৰ্জীক, আৰু উল্লেখ কৰিছে যে 50,000 ভোটৰ ব্যৱধানত তেখেতক পৰাস্ত কৰিব পশ্চিমবংগত, আৰু সমান্তৰালভাৱে ৰাজনৈতিক সমীকৰণ সলনি হোৱাৰ ইংগিত প্ৰদান কৰা পৰিলক্ষিত হৈছে। আৰু বিজেপিৰ নেতা শুভেন্দু অধিকাৰীৰ হৈ প্ৰচাৰ অভিযানত এনেধৰণৰ মন্তব্য আগবঢ়ায় নেতাগৰাকীয়ে।